মোৰ ৱাৰ্ড নম্বৰ 11ৰ ৰাইজক মই ধন্যবাদ দিব বিচাৰিছোঁ, কাৰণ মোক ইমান মৰম কৰি আৰু তেখেতলোকে উঠি পৰি লাগি মোক জিকাই লৈ আনিছে ৱাৰ্ড নম্বৰ 11ৰ। ইমান বিজেপি কেণ্ডিডেট ইমান ষ্ট্ৰং থাকোঁতেও মোক কংগ্ৰেছ, আমি যিহেতুকে আমি এতিয়া অপজিশ্যনত আছোঁ, তথাপিও মোক আজি ৰাইজে জিকাই লৈ আনিছে, এইটো মই সৰু কথা বুলি নাভাবোঁ। গতিকে মই সকলো ৰাইজক ধন্যবাদ দিব বিচাৰিছোঁ আৰু আগন্তুক সময়ত আমি মই যিমান পাৰোঁ মোৰ ৱাৰ্ড নম্বৰ 11 মই ডেভেলপমেণ্ট কৰিবৰ কাৰণে মই চেষ্টা কৰিম, আৰু যিমানে অপজিশ্যন নহওক আমি আমাৰ ৱাৰ্ডৰ ফাণ্ড যি আহে মই সেই ৱাৰ্ডৰ ফাণ্ডটো আনিবলৈ মই নিশ্চয় যুঁজি পৰি লাগিম, আৰু কাউন্সিলৰ পৰাও মই কাউন্সিল ESMসকলকো অনুৰোধ কৰিম, যিহেতুকে আমাৰ অপজিশ্যন হ'লেও আমাৰ ৱাৰ্ড আমাৰ বাহিৰৰ নহয়, আমাৰ কাৰ্বি আংলং ভিতৰতে হয়, গতিকে আমাৰ কাৰ্বি আংলংখন ডেভেলপ হ'ব লাগে, গতিকে মই সেই ডেভেলপমেণ্টটো আমাৰ ৱাৰ্ডত আনিবলৈ মই ESMসকলক অনুৰোধ কৰিম, গতিকে যিয়ে নহওক অপজিশ্যন হ'লেও তেখেতলোকেও আমাক সহায় কৰিব লাগে বুলি মই তেখেতলোককো অনুৰোধ কৰিছোঁ। গতিকে আগন্তুক সময়ত মই কাউন্সিলত ESM সকলোৰ লগত মিলি মই এই ৱাৰ্ডটোক কাম কৰি যাম, যিহেতুকো অপজিশ্যন হ'লেও আমাৰ গভৰ্ণমেণ্টটো গভৰ্ণমেণ্ট, গভৰ্ণমেণ্টত পাৰ্টিহে আমাৰ অপজিশ্যন, কিন্তু আমি কামটো আমি পাৰ্টি হয় নহয় গভৰ্ণমেণ্ট হৈ কৰিম, যিহেতুকে ময়ো এতিয়া ইলেক্টেড, যেতিয়া ময়ো তেখেতলোকক লগত মিলিজুলি মই কাম কৰিম বুলি মই তেখেতলোককো কথা দিছোঁ আৰু অনুৰোধ কৰিছোঁ যে মোকো তেখেতলোকে নিশ্চয় সহায় কৰিব বুলি। আৰু মোৰ ৱাৰ্ডটো ৱাৰ্ড নম্বৰ 11 হয়, মোৰ আগত যিহেতু আমাৰ ৱাৰ্ড নম্বৰ 4 আছিলে, 4 ৱাৰ্ডটো এতিয়া ভাগ কৰি আমাৰ দুটা হৈ গ'ল, 4 আৰু 4A, যিহেতু এতিয়া 11 বনাইছে, গতিকে মোৰ ৱাৰ্ড নম্বৰ 4 11ত আছোঁ, আৰু এই ৱাৰ্ডত মই এতিয়া প্ৰায় 120 ভোটত মই জিকিছোঁ, গতিকে সেই এই ৰাইজক মই আকৌ পুনৰ মই তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। কাৰণ আপোনাৰ নাম কি পাৰ্টিৰ পৰা? মই আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা মই জয়ী হৈছোঁ, আৰু মই মোৰ হাইকমাণ্ড সকলকো মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, কিয়নো মোক ইয়াত সকলোৱে কৈছিল যে আমাৰ ইয়াত হৈছে কাৰ্বি এৰিয়া, কাৰ্বি এৰিয়াত মানুহবিলাকে বহুতে কৈছে যে এই নেপালী ল'ৰা এজনক টিকেট দি পেলাই পঠিয়াইছে, ইয়াত কেনেকৈ জিকিব, এইটো জিকিব নোৱাৰে বুলি তেখেতলোকে কিছুমান মানুহে মোক কৈছিলে, চবে কোৱা নাই, আছে কিছুমান অপজিশ্যনবিলাক মোক কোৱা মানুহবিলাক, তেখেতলোকক মই আজি সকীয়াই দিব বিচাৰিছোঁ যে যদি মানুহে কাম ভালকৈ কৰে, যদি ভালকৈ চবৰ লগত মিলিজুলি থাকিব পাৰে, তেনেহ'লে ইয়াত জাতি কথা নাহে, পাৰ্টি কথা নাহে, গতিকে মই তেখেতলোকক আজি বুজাই দিব বিচাৰিছোঁ যে আগন্তুক দিনত সেই নাচায় মানুহে চাব লাগে, গতিকে মই সেইকাৰণে মই মোৰ হাইকমাণ্ডসকলক মই ধন্যবাদ দিব বিচাৰিছোঁ যে তেখেতলোকে জাতি নাচায় ধৰ্ম নাচায় মোক ইয়াত টিকেট দি পঠাইছে, আৰু মই তেখেতলোকৰ মান ৰাখিব বিচাৰিছোঁ, তাৰ কাৰণে মই নিজকে ধন্যবাদ দিব বিচাৰিছোঁ আৰু মোৰ ৱাৰ্ড নম্বৰ 4 ৰাইজক মই ধন্যবাদ দিব বিচাৰিছোঁ।